দিয়া নমস্কাৰ দিয়া নমস্কাৰ ৰবা ৰবা মই কোৱাৰ দুই ছেকেণ্ডৰ পাছত নমস্কাৰ দা দিয়া নমস্কাৰ ভাস্কৰ গুড মৰ্ণিং গুড মৰ্ণিং কেইটা বাজিছে বাৰু এতিয়া ছটামান বাজিছে চাগে না কেইটা বাজিছে সাতটা বাজিব হৈছেনে ঠিক আছে আজি বৃহস্পতিবাৰ আজি বাইছ তাৰিখে বাইছ বাৰ বাইছ আজি ডেটটো জানা নাই বাইছ বাৰ বাইছ এতিয়া তুমি এই কোমল স্বৰবিলাক কেনেকৈ বজায় সেইটো দেখুৱাচোন তুমি চোৱাচোন হ এতিয়া আৰু এতিয়া বজোৱা যিকোনো এটা নোট বুজোৱা তাৰ নেক্সট নোটটো বুজোৱা অঁ এতিয়া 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 জানিবা এইটো এইটো জানিবা পা দেই পাৰ পাছত কোমল ধাটো কেনেকৈ বজায় এইটো অলপ আঙুলিটো আড্ডা অলপকৈ খোলা বুজোৱা নাই এইটো নহয় সেইটো প্ৰথম আঙুলিটো এইটো এতিয়া পূৰা খুলি দিছা আধা খোলা আধা নাই সেইটো তুমি নোটটো বজাই থাকা ফুকটো দি থাকা তুমি অঁ কিন্তু ফুকটো তুমি বন্ধ কৰি দিছা না হাঁহিব নালাগে কৰা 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 পটাপট কৰা সেইটো আঙুলি নহয় অ' সেইটো আঙুলি এক নম্বৰ আঙুলিটো তুমি উল্টাটো মোৰ নিচিনা নহয় নহয় তুমি উল্টা হাতেৰে বজাইছা অঁ এতিয়া আকৌ বজোৱা অঁ এইটো সুৰটো এনেকুৱা তা তাৰা বজোৱা এই নিদিবা বজোৱাচোন তুমি ৰেডি থাকা তুমি ফুকটো কেলে এৰি দিছা মুখেৰে হাৱাটো দি থাকা না তুমি অঁ এইটো ফুকটো তুমি এৰি দিছা এনেকুৱা তা তুমি ৰেডি তুমি ফুকটো কেলে এৰি দিছা তুমি ফুৱাই থাকা না তুমি মুখেৰে ফুটো দি থাকা না কণ্টিনিউৱাছলি আঙুলিটো আধা এৰি দিয়া না কণ্টিনিউৱাছ তাৰমানে অঁ এইটো এইটো ধুনীয়া হৈছে এতিয়া এতিয়া এইটো কৰা তুমি এতিয়া ইমান কম্পন কৰিব নালাগে তুমি ৰ'বা ৰ'বা তুমি নোটটো অলপ বজাই তাৰা এইটো নহয় চোৱা এইটো আকৌ পূৰা পূৰা এৰি দিলে তা এইটো পূৰা এইটো এইটো টোন আমাক চেমি টোন লাগে তাৰ আধা মানে এটকাৰ আধা কিমান পঞ্চাছ পইচা তুমি আঙুলিটো পূৰা খুলি দিব নালাগে অলপ খুলি দিয়া আকৌ বুজো হৈছে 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 এতিয়া খালি তোমাৰ মুখৰ তুমি যিটো ব্ল' কৰি আছা সেই ব্ল'টো তুমি এৰি দিছা বজোৱা বজোৱা হৈছে হৈছে এতিয়া এইকেইটা আঙুলিও চোৱা অঁ এতিয়া এইটো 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 এতিয়া আমাৰ কি হ'লগৈ পা পাৰ পাছত কোমল ধা হ'ল ধাৰ পাছত কি আহিব কোমল নি কোমল নিটো বজাবলৈ চোৱা অঁ কোমল নিটো তাৰমানে এইটো আঙুলি এতিয়া প্ৰথম আঙুলিটো তুমি এৰি দিলা নহয় এইটো হৈ গ'ল এইটো এৰি দিয়া পূৰা অঁ এতিয়া এইটোৰ পৰা এইটো কোমল নি কৰিবলৈ চোৱা এইটো এইটো এতিয়া ধানত এইটো ধানত ধাটো অলপ এৰি দিলে কোমল নি হ'ব অঁ হৈছে তাৰা হৈছে আকৌ সেইটোৱে কৰাচোন এই দুটাই কৰা অঁ কিন্তু আঙুলিটো তুমি পূৰা খুলি দিলে নোলাব এতিয়া শুদ্ধ সুৰটো হৈ যাব তাৰমানে মোক এক কিলোমিটাৰ যাব নালাগে এক কিলোমিটাৰ আধা কিমান হ'ব পাঁচশ মিটাৰ লাগে তাৰমানে তাৰমানে পা চোৱা পাৰ পাছত ধা হ'ব কিন্তু আমাক ধাটো নালাগে কোমল ধাটো লাগে আমাক আৰু তাৰপাছত ধাৰ পাছত কি হ'ব নি কিন্তু আমাক নিটো নালাগে কোমল নিটো লাগে শুদ্ধ নিটো নালাগে তাৰমানে কোমল নিটো লাগে অঁ তুমি তুমি হাৱাটো তুমি দি থকা নাই নহয় কণ্টিনিউৱাছলি দি থাকা কণ্টিনিউ কৰা তুমি ছাষ্টেইন নোট লাগে অঁ হৈছে হৈছে এই বুলি ধৰিছোঁ বাৰু তাৰপিছত ইটো নোট বুজোৱা এতিয়া হৈছে হৈছে এতিয়া ইটোৰ ইয়াৰ চোৱা এইটো আঙুলিৰ এটা চেমিটনে আছে বুজা নাই এতিয়া এইটো চাহ হৈ গ'ল এতিয়া এইকেইটা গোটেইকেইটা আঙুলি এই তিনিটা এৰি দিয়া এইটো এতিয়া চাহ হৈ গ'ল এতিয়া চাৰ পাছত অলপ এৰি দিলে কি হ'ব কোমল ৰে সেইটো বুজো কোমল ৰেটো বুজো এইটো নালাগে এইটো আঙুলি নেৰিবা না এতিয়া এইটো চাহ হৈ গ'ল আমাক অঁ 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 এইটো পূৰা ধৰি থাকা পূৰা এইকেইটা আঙুলি বাদ দিয়া না তুমি বহুত দেৰি লাগে তোমাৰ বুজিবলৈ এইকেইটা আঙুলি তুমি একো নকবি এইকেইটা হৈ গ'ল এতিয়া এই তিনিটা আঙুলি যেতিয়া ধৰি থাকে চাহ হৈ গ'ল এতিয়া চাৰ পৰা কোমল ৰে বজোৱা আঙুলিটো আধা এৰিয়া বুজো অঁ আকৌ বুজো
হৈছে আকৌ বুজোৱা হৈছে তুমি এতিয়া ডিফাৰেঞ্চটো বুজি পাইছা না এতিয়া চা আৰু শুদ্ধ ৰেটো বুজোৱা তা আকৌ বুজোৱা পুৰা এৰিয়া এইটো এতিয়া এইটো কি হ'ল চাহ আৰু শুদ্ধ ৰে আমি চাহ কোমল ৰে লাগে আকৌ বুজোৱা তুমি হাৱাটো এৰি দিছা ন মুখৰ পৰা এইটো এইটো হাৱাটো মোক এনেকুৱা তাৰা তাৰা এইটো লাগে মোক বুজোৱা হাঁহিবলৈ কিটো আছে কোনোবা মৰিলে নেকি হাঁহিবলৈ কিটো আছে হৈছে তুমি খালি হাৱাটো এৰি দিছা নহয় এতিয়া মই কেমেৰাটো ধৰিলে মই যদি বাঁহীটো বজাওঁ কেমেৰাটো কোনে ধৰিব মইতো বজাব পাৰোঁ নাই মই মই বাঁহী বজাওঁ নাই ভাল কেনেকুৱা বজাওঁ মই বাঁহী কিমান বজাওঁ মই অসমীয়া অসমীয়া গান বজাওঁ নাই মই হিন্দী গান বজাওঁ নাই হিন্দী পিচ বজাওঁ নাই মই জেজ বজাওঁ নাই মই বজোৱা হৈছে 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 বহুত ভাল হৈছে এতিয়া মই ভিডিঅ'টো কেলৈ কৈছোঁ জানা যিসকল উঠি অহা বাঁহী বাদক নহয় তেওঁলোকে প্ৰেৰণা পাব যে পাঁচ মিনিটতে শিকিব পাৰি বুজা নাই এইটো কোনোবা গুৰুৰ ওচৰত গ'লে তোমাৰ দহ বছৰ লগাই দিব বুজা নাই 500 টকা লৈ মাহেকত 500 টকা লৈ পেলাই 20 বছৰ এইটোকে শিকাই দিব বুজো আকৌ বুজো হৈছে হৈছে এতিয়া চাহ কোমলৰে হৈ গ'ল নাই এতিয়া এতিয়া চাহ শুদ্ধৰে বুজোৱা আগতে যে বুজোৱা পূৰা খুলি দিয়া আগতো বুজোৱা চাহ ৰে পূৰা শুদ্ধটো এতিয়া এই তিনিটা আঙুলি বাদ দিয়া নাই এই তিনিটা কাম হৈ গ'ল এই তিনিটা কাম হৈ গ'ল এতিয়া এই চাৰ পৰা আৰম্ভ কৰিছো চাৰ পৰা শুদ্ধ ৰেটো বুজোৱা পূৰা এৰি আঙুলিটো এইটো চাহ আৰু শুদ্ধ ৰে মানে চাহ ৰে এতিয়া চাহ আৰু শুদ্ধ ৰে মাজত আৰু এটা ৰে আছে তাৰমানে 1 কিলোমিটাৰ মাজত কি থাকে 500 মিটাৰ থাকে এতিয়া চাহ কোমল ৰেটো বুজোৱা মই দিয়া লেচনটো হৈছে এতিয়া এইটো এতিয়া ৰে এতিয়া এইটো ৰে হৈ গ'ল পূৰা খুলি দিলে নাই ৰে আৰু কোমল গাটো বুজো নাই চাহটো এইটো এৰি দিয়া নাই এইটো আঙুলি হৈ গ'ল এতিয়া এইটো এইটো ৰে নোট এইটো ৰে নোটটো বুজো এতিয়া ৰেৰ পৰা গালে আৰু এটা নোট আছে সেইটো কোমল গা বুলি কয় এই হাৱাটো এৰি দিছা ন মুখেৰে এইটো হৈছে ৰে আৰু কোমল গা বুজো ভাল হৈছে বুজো এতিয়া ৰে আৰু শুদ্ধ গা বুজো পূৰা এৰি দিয়া আঙুলিটো পূৰা খুলি দিয়া পূৰা এৰি দিয়া পূৰা এৰি দিলে ৰে আৰু শুদ্ধ গা বুজো এতিয়া আধা খুলি দিয়া ৰে কোমল গা আজি লেচনটো অলপকৈ এৰি দিয়া কিন্তু তুমি হাৱাটো মুখে এৰি নিদিবা না তেতিয়া তুমি এটা মানে ৰবা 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 না তুমি হাৱাটো যেতিয়া মুখে এৰি দিয়া তুমি ডিফাৰেঞ্চটো গম নোপোৱা নহয় গম পাইছা নাই হাৱাটো হৈছে তাৰ গোটেই চাউণ্ডৰ উৎস আৰু এইকেইটাই নিৰ্ধাৰণ কৰে কোনটো নোট বাজিব আকৌ বুজো বঢ়িয়া হৈ গ'ল এতিয়া চাৰে গা হৈ গ'ল নাই এতিয়া চাৰে গা হৈ গ'ল নাই এতিয়া গাৰ পৰা শুদ্ধ মাতো বুজো এইটো গা নোট গোটেইকেইটা আঙুলি অকল এটা নোট যেতিয়া ধৰি থাকিবা এইটো গা হৈ গ'ল ধৰি থাকা কাৰণ তুমি বাঁহতীয়াটো তুমি উল্টা হতীয়াটো কিন্তু মানুহক বুজিবৰ কাৰণে ভাল আকৌ মোৰ কাৰণে বুজিবৰ কাৰণে বৰ ধুনীয়া হৈছে বুজা নাই তুমি যদি তুমি সোঁহতীয়া হ'লাহেঁতেন তেতিয়া মোৰ কাৰণে অসুবিধা হ'ল কাৰণ এতিয়া এতিয়া ৰাইজৰ বুজিবৰ কাৰণে বৰ অসুবিধা হৈছে কাৰণ বাঁহীটো সন্মুখৰ পৰা পাইছে এতিয়া এইটো চাৰে গা হৈছে গাৰ পৰা শুদ্ধ মাতো বুজো হৈছে হৈছে এতিয়া খালি তুমি হাৱাটো মুখে এৰি দিছা তুমি কথা এটা তোমাৰ বুজিবলৈ বহুত সময় লাগে এইটো মানে মা মাটো মাটোক আকৌ কোমল বুলি নকয় এতিয়া মা পূৰা যদি খুলি এইটোক তীব্ৰ মা বুলি ক'ব গা আৰু তীব্ৰ মা বুজো বুজো পূৰা এৰিয়া এইটো ডিফাৰেঞ্চটো বুজি পাইছা নাই এইটো এইটো এইফালে মোৰফালে চোৱা গা তীব্ৰ মা বুজা নাই আকৌ বুজো আরে তুমি হাওয়াটো এৰি নিদিবা না বুঝো আধাটো নাই পোৱা এতিয়া শুদ্ধ মাতো বজাবলৈ কৈছো আগতে তুমি যেনেকে বজাইছিলা মোৰ এতিয়া বাঁহী মই মোক কেমেৰা কোনে কৰিব মই যদি বাঁহীটো যদি বজাওঁ
তুমি মুখেৰে হাৱাটো ফুঁটো দি থাকা না কন্টিনিউয়াস তাৰ আঙুলিটো এৰি দিয়া পুৰা পুৰা এৰি আমি শুদ্ধ মাটো শুনা না আমাৰ নতুন লেছনটো কি হৈছে শুদ্ধ মা আমি বজাম শুদ্ধ মাটো বুজো হাৱাটো মুখেৰে এৰি দিছা নহয় তুমি অঁ এতিয়া তীব্ৰ মাটো বুজো পুৰা পুৰা এৰি আঙুলিকেইটা আরে তুমি বেলেগ এটা নোট বজায় স্যার বাবা তুমি গোটেই এখন মানুষে কি বলে কব বরং এইটু ন এটা এই দুটা আঙুলি হয়ে গেল নয় কাম এটা এইটুপা এইটু এটা সারে গা এই দুটা আঙুলি নবজাবা আকো তুমি এই তিন এটা গোটেইকেইটা লেসন হয়ে গেল গোটেইকেইটা তুমি পাস করিলা এটা লাস্টরটো আছে এইটু এটা পুরা ধরে থাকা এইটু এইটু গা নোট এটা গার পর তুমি পুরা এরিয়া তুমি হাওয়াটো মুখে এৰি দিয়াটো মই অঁ তুমি এইটো বুজোৱা গাটো তোমাক যে বুজিবলৈ বহুত সময় লাগে দেই তোমাক তুমি প্ৰথম নোটটো ইমান লম্বা বজাই নাথাকিবা এতিয়া তুমি গা নোটটো বুজোৱা ৰ'বা তা তা পুৰা এৰি দিয়া অঁ এইটো গা তীব্ৰ মাৰ হৈ গ'ল আমাৰ এতিয়া তীব্ৰ মাৰ আগৰ নোটটো লাগে গা শুদ্ধ মাটো লাগে বুজোৱা অঁ হৈছে আঙুলিটো উঠাই নিদিবা এতিয়া আমাক শুদ্ধ মাটো লাগে না তীব্ৰ মাটো নালাগে আমাক বুজো কিন্তু মুখেৰে হাৱাটো কেলৈ তুমি এৰি দিছা তুমি তুমি মানুহটো ঘূৰি নিদিবাচোন মানুহক মই ৰাইজক দেখুৱাইছো নহয় মানুহটো এইফালে যোৱা তুমি মানুহটো ঘূৰি নিদিবা আকৌ মানুহটো কেলৈ ঘূৰি দিলা তুমি যে বহুত ৰে বুজো বুজো অঁ আকৌ বুজো অঁ আকৌ বুজো এতিয়া এইটো গা তীব্ৰ এইটো গা শুদ্ধ মাহ হৈ গ'ল হয়নে নাই এতিয়া গা তীব্ৰ মাহটো বুজো অঁ এতিয়া তুমি ডিফাৰেঞ্চটো বুজি পাইছা নাই তা তা গা তীব্ৰ মা গা শুদ্ধ মা আকৌ বুজো আকৌ বুজো এইটো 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 তীব্ৰ মা আকৌ গা শুদ্ধ মা অঁ ঠিক আছে সকলো হৈ যাব এতিয়া তুমি খালি মোক প্ৰথম নোটটো বজাই দেখুওৱা পা আৰু কোমলধা গোটেইকেইটা নোট চেপি ধৰ অঁ এতিয়া বুজো এতিয়া এইটো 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 পা নোট বুজো এতিয়া ৰ'বা পা আৰু ধাটো বুজো পুৰা আঙুলিটো এৰি এক নম্বৰটো অঁ এইটো এইটো কি হ'ল পা আৰু ধা এইটো পা আৰু ধা ধা পোৱাৰ আগতে আৰু এটা নোট পায় সেইটোক কয় কোমলধা আধা এৰি দিব লাগে আঙুলিটো বুজো হৈছে খালি আৱাজটো কম হৈ গৈছে এইটো তুমি আকৌ ধা বজাই দিলা কোমল ধা লাগে হৈছে আৰু এইটো তুমি দহবাৰ বজাই দেখুৱা মোক অলি কোমল ধা আৰু এবাৰ আৰু এবাৰ হোৱা নাই আৰু এবাৰ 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 এইটো এইটো তোমাৰ ধা হৈ গ'লো কোমল লাগে কোমল ধা পা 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 কোমল ধা অঁ এতিয়া তুমি গোটেইবোৰ তেনেকৈ বুজি ওলানে ভাল লাগিলেনে সঁচাকৈ ভাল লাগিলেনে ভাল লাগিলেনে তুমি আগতে তুমি এনেই এতিয়া বাঁহী সুৰ এটা বুজোৱাচোন এনেই যে তুমি বিহু এটা বুজোৱা যে কিবা এটা সেইটোত তুমি এই কোমলবিলাক ইউজ নকৰা তুমি পেণ্টাটনিকটো ইউজ কৰা আমাৰ বিহুবিলাকত পেণ্টাটনিক মেজৰ মাইনৰ ইউজ কৰা বুজোৱা কিবা এটা
এনেই যে তুমি বজোৱা, এতিয়া তুমি কিবা তুমি ভয় কৰি কাৰোবাৰ কিবা ডিষ্টাৰ্ব হ'ব নেকি? তেতিয়াহ'লে বজোৱা না, পুৰা বজোৱা না, পুৰা বিন্দাছ বজোৱা না। ভয়টোৰ আৱাজ কৰি নিদিবা, মই যেতিয়া ৰিভাৰ্ব দি দিম ন, তোমাক এতিয়া মই মিক্সিং কৰিম ন, এতিয়া ৰিভাৰ্ব দি দিব হ'লে বেয়া হৈ যাব নে? ভয়টোৰ আৱাজ কৰি নিদিবা, বুজো আকৌ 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 এইটো এই বিন্দাছ পিচটো বুজো। ধন্যবাদ, ঠিক আছে, ভাল লাগিছেনে? হয়, তুমি কিন্তু এটা কাম কৰিছা, তুমি এতিয়া এতিয়া বিন্দাছ বজোৱা বুলি কওঁতে কেলে বজাব পৰা নাই তুমি? নহয় নহয়, তুমি মোক কোৱাচোন, কাৰণটো মই জানিব লাগিব নে, ডাক্তৰে ৰোগীৰ বেমাৰটো জানিব লাগিব নে কি হৈছে? এতিয়া মোৰ দৰৱ খাব হয় নে নাই? মোৰ দৰৱ খুৱাই পেলাই কিবা হ'ব, লাষ্টত ক'লো যে সেইজন দৰৱ খাই পেলাই মৰিলে বুলি। অঁ, তুমি মানে তোমাৰ এতিয়া ভয়টো কেলে লাগিছে তুমি? নাই নাই, ভয়টো কেলে লাগিছে মোক কোৱাচোন। ৰাতিপুৱা মানুহে 4 বজাত উঠি মাহি প্ৰেক্টিচ কৰে, ৰাতিপুৱা যিকোনো বিদ্যা, যিকোনো বিদ্যা ৰাতিপুৱা টাইমত মানুহে প্ৰেক্টিচ কৰে, একেবাৰে ৰাতিপুৱা পোহৰ হোৱাৰ আধা ঘণ্টা আগৰ পৰা কৰে। এবাৰ এবাৰ তুমি লাষ্ট বজাই দিয়া, মানুহে নহ'লে ভাবিব যে মানুহেতো তোমাক দেখা নাই নহয়, মানুহে ভাবিব যে অন্যই বজোৱা যেন এক্টিং কৰিছে। তুমি খালি এতিয়া মুখেৰে যেতিয়া হাৱাটো ল'বা, মই দেখিছানে মই যেতিয়া বজাওঁ একদম আৱাজ নকৰে, কাৰণ গোটেই ইমান বছৰ মই ৰেকৰ্ডিঙতে বজাই থকা নাই, কিমান বছৰ হৈ গ'ল নে, এতিয়া আমি ৰেকৰ্ডিঙত সেই মাতটো খুব বেলেগকৈ আহিব, ঠিক আছে, মই এডিট কৰি উলিয়াব পাৰিম, কিন্তু যিজনে নোৱাৰে, এইফালে চোৱাচোন, এইফালে চোৱা, সেইফালে কি ওলাইছে, বাঘ ওলাইছে নেকি? সদায় মানুহে যেতিয়া কথা কয়, বিদ্যা যেতিয়া শিকে, চকুলে চাই পেলাই শিকে, আই কণ্টেক্ট বুলি কয়, চকুলে নেচালে তুমি জীৱনত শিকিব নোৱাৰা, আই কণ্টেক্ট শিকাৰ প্ৰথম আহিলা। এতিয়াও তুমি সিফালে চাই কিবা ভূত ওলাইছে নেকি? তুমি যিটো বস্তু যেনেকৈ শিকে তেনেকৈ শিকিব লাগিব নে? এতিয়া তোমাক মই কি বুলি ক'লো, কি বুলি কৈছিলো এতিয়া, এতিয়া মুখেৰে তুমি হাৱাটো লওঁতে বহুত আৱাজ কৰিছে, ৰ'বা শুনা না, মুখেৰে আৱাজটো কৰোঁতে এনেকৈ কৈছে, সেইটো গান গাওঁতেও হ'ব নালাগে, গান যেতিয়া গায় নহয় তাৰ এটা টেকনিক আছে, এইটো গান গোৱাটো আমি বেলেগকৈ আমি কিবা এটা কৰিম, এইটো এটা বাঁহী মাষ্টাৰ ক্লাছ হৈ গ'ল, কি হ'ব, মাষ্টাৰ ক্লাছ কোৱা, মাষ্টাৰ ক্লাছ, মাষ্টাৰ নহয় মাষ্টাৰ, মাষ্টাৰ ক্লাছ, মাষ্টাৰ ক্লাছ, বুজা নাই? এতিয়া এতিয়া কি হ'ল, এই তুমি ইটো নটৰ পৰা সিটো নটলৈ যাওঁতে হাৱাটো লোৱাৰ সময়ত তুমি উশাহটো এইফালে চোৱা, উশাহটো তোমাৰ বহুত লম্বা লোৱা, বহুত আৱাজ কৰাকৈ লোৱা, উশাহটো ল'বই লাগিব, কিন্তু তুমি যিমান কম পাৰা আৱাজ নোহোৱাকৈ তুমি উশাহটো লোৱা, দেই ইনহেল কৰিবা দেই, ঠিক আছে, থেংক ইউ, নমস্কাৰ দাদা ৰাইজক, থেংক ইউ, বেয়া লাগিছে নেকি, খং উঠিছে নেকি? কোনোবাই শিকালে যদি খং উঠে নহয়, তোমাৰ প্ৰব্লেম নাই, মই তোমাক আজি শিকালো নহয়, মোৰ জ্ঞান আৰু বাঢ়ি গৈছে, আজি মই তোমাক শিকাইছো নহয়, মোৰ আৰু বাঢ়ি গৈছে, মই বেপাৰী হয়, মই কিবা এটা বস্তু বিকিছো নহয়, মোৰ ঘৰলৈ পইচা আহিছে, কিন্তু তুমি যদি বস্তুখিনি লৈ গৈ পেলাই দাইলখিনি ৰাস্তাত পেলাই দিছে, লোকচান কাৰ হ'ব? মোৰ হ'ব লোকচান, দেখিলে নে, শুনক, এইফালে চাওক, পইচাটো মই পাই গলো, দাইল কিনিলে, কিন্তু দাইলখিনি পেলাই দিলে হেনো বেপাৰী লোকচান হ'ব, এইজন জমনি হয়নে মানুহজন, এইজনৰ নামটো কি বাৰু, ভাস্কৰ গগৈ নহয় জানো, এই গগৈৰ নাম আৰু গগৈৰ নাম উজ্বলালে আৰু, এইজন গগৈক গৈ পেলাই গোটেই ধামাল কৰিব লাগিব গোটেই, নাই নাই সেইটো কাৰণেতো ইমান গালি শপনি দিয়া হৈছে, অন্যক দিব লাগিলেতো ধৰিব নহয় কেলে আমাৰ মানুহক ইমান কৰিছে, এতিয়া গগৈ বুলি অলপ এতিয়া গালি এটা দিব পৰা যে গ মানে, গ মানেই গালি, গ মানেই গালি, হেৰি গম পাইছানে, আৰু গ মানে গাঁও, গা মানে নিজৰ মানুহ, তাৰমানে নিজৰ মানুহ, নিজৰ গাঁৱৰ মানুহ, তাৰমানে দেই ধন্যবাদ, এতিয়া যোৱা ফটো এখন তোলো, যোৱা সকলো বাৰু, সকলো বাৰু, অঁ লোৱা, অঁ যোৱা যোৱা যোৱা, পটাপট পটাপট, দেই অঁ যোৱা যোৱা যোৱা, অঁ এইফালে চোৱা, এইফালে, অঁ এইফালে চোৱা, হ'ব হ'ব বাদ দিয়ক আৰু, এতিয়া বাদ দিয়ক, এই জানটো এইফালে আহা নাই, সন্মুখলৈ আহা নাই, লুকাই থাকিলে কেনেকৈ ওলাব ফটো, কেমেৰাই বিচাৰি বিচাৰি উলিয়াব, এইফালে চোৱা, এইফালে চোৱা, এইফালে চোৱা, থেংক ইউ।